तारीख 12 मार्च 2021 मंगलवार आम जेतुर लो बामोजन देखा सत्य मंदिर से सत्य मंदिर जे बात के रेडी आगे तयन तीन जन बंदे आगे तयत आगे और रिंकुमा तयत जी जन बंदे आगन तारायो हनबान नजान ती आगन जी नहीं बुद्ध मंदिर आगन दे आत्म जीवन ना से जगान दूसरा मान तुम सुन तो जगान बोले हिदिकन कम लगे तीर्थपेरा रेडी बानते हेजान लगे अनुभूति अनुभूति तो कम लगे एंगारे ने जदि आमी तित्तो तित्तो जदि प्रमाण जदि गुरिली तायोगार बंदि मिली ने मिली थाले तायोगार माने एकान किसुदा योदि आय नर्मर प्रति माने गोदा फरो ये गाड़ी आ जत लाइन दुरी ने दुरी एचे बैक कोने तित्तो यात्रा जे आमी ओब गम लागर जागे जागे ये दल दे बंदियो ने उदिबाक इंदे उपासक उपासिक आरा फिचन दीपाल दूर आ गए ऐसा गारे बेकानी हुर हुर गुरे तो बेगी ये नहीं बेकानी है चामी बाबी माँ बोलो ऐसो जी दूर तो समतो इंसे नींदे बोली सीनी दोनों संगते मानुजारे मदा ने जानार फरे आमी गाड़ी ने बेकानी लाइन दूरी ने दूरी आमी थिए जाई आई बोलो जानार फिर देखते गो पेट्रोल पाम आगे जो पेट्रोल पाम जरा गाड़ी नि तेल पड़ी से तेल आने के बड़ी हाँ जिर चेके रोड में गली नामसाई मेन हाईवे पदत आम लुमेगी इकने लाइन दूरी दूरी जे बाते गाड़ी नि बेलगुरी और गाड़ी नि सुरगुरी बैग गाड़ी नहीं आम थुबिली सुर घूरी आम थुबिली एकान भर एकान भर एकान घूरी दुली घूरी जे भरे भरा तुम्हें सीरियल देखते ही दूर लगे
दान जनार पर आम प्राय लुम लुम आकने लुमी बंगी आम प्राय हिंग लुमेगी ब्रिज आगे ब्रिज पारो दुगो आम गाच देखर ए आम गाचो हदा मूल्य हुई गाड़ी आनी बेकने सीरियलगुड़ी जाल से भिडियो गान तुले रहा बारी गुड़ी दल लगे अत्यंत पुरानो प्राचीन एक प्राचीन इत मान सत्य मंदिर आगे सत्य बुद्ध आगे हाके से बंगई बेग आगलते जीवे देगा जाए आम गाच ये आम गाच अत्यंत आकर्षणीय देखते ही माने अनेक पुरानो दुकान लागार तो सैंती जो जोगा सिंधी तारा दिला के सात शत तेज बजर दूरी माने इनके घूरी आगे थे तो ये जो आम हूरी बजर फर जे सेम्बा देख तो आमार जरा तीर्थ जात्री प्राय दुई आढ़ मानु जब गाड़ी बा लोकानी इन ना सत्य बुद्ध आगे से मंदिर आम लुमी लंगी तो इतना जो प्रवेश करते जाते मेन गेट तो तक सुंग जोरो जोरो आवेशान दल बेग आगलते गजेन भगवान बुद्ध देखा जाए मानुजर आना गुना सम्भवतः मंदिर संसार जिमी दो जैसे मोरो
हरियन पड़ा भांटे और गाय अकल अपना के आगत आहिसे निकी कोई भी नहीं आया ना आहिसा तो आहिसे क्या यू विषय अलग जाने निकी कि कारण के अच्छा हम भले आपनर फार्ष्ट टाइम सेकेंड टाइम आ गल न अपना सब सेकेंड टाइम फार्ष्ट टाइम यू भगवान तो धर्म तृष्णा तो हम पिछड़ अपना टाइम तो रखी थके रखी तो नाथके न आम तो रख घरे भी टाइम नरखे टाइम पीछते आम लर मार लगे इतना न यू कारण अलमान कथा तो इतना कह दिन भगवान बुद्ध मूर्ति तो बहुत जगत आस न बहुत जगत आस खाली आम इंडिया अक न बहुत देशते भी बहुत आस तार भरते बनवा मानुटे बेसि मानने श्रद्धावान हम लगे ये एने श्रद्धावान मानु पाले संसार बहुत कठिन आज आपुनी भी भाल मैं भी भाल सबे भाल हरे भी तक भाल मानने भाल थे मैं जेने भगवान बुद्ध भी तो मानु है ना हले भी मानु हले भी भगवान बुद्ध किमान किबा कुरी आही से कष्ट कुरी आही से हेतु कारण मानु ऊपरते मानु मानु ऊपरते मानु है भगवान भी ए एने का ही माने सबत कोई माने गुणवान हब लगे हे कारण भगवान गौतम भी इमान दान कुरी आही से जे संसारत मूल कथा तो एकदम सचा हब लगे मैं जी तो कह सो मानुबल मनते थको भार मैं कि आम गाँव बेसि दिन भी हुआ ना आज एक बस ना हो आम गाँव हुआ ना एक बस बेस यू कारण भगवान बुद्ध कैसे सबको एक मानने कठिन काम तो कि किसो मानु सा पाती जाबो बोले कह मानु तो बहुत जन्म है कि जन्म भरते श्रद्धावान हुआ जन्मटे बहुत मानने कठिन मानने सब सब जगते नाबा यू कारण भगवान बुद्ध मूर्ति बनवा भी बहुत आस मैं भी बना मंदिर आज मोर मोर तो खेरेमत भी थके मैं इते भी मैं दूटा मंदिर हरे भी आपुनी भालक बनाले भी श्रद्धावान तो बहुत बेलेग कथा इतना मैं गई देखी आमार मैं ये बार्माते ना बार्माते भी सेम एने बुद्ध आस कि आमार इयात इतिया इमान जे श्रद्धावान ए मानु तो जो बनाइछे हे श्रद्धा हुआ कारण भगवान बुद्ध काठर लगत बनाओ बा काठर लगत बनाओ हले भी बहुत पावरफुल हो जाए माने आमार कथाते कय सुतंपि जी तो आपनार इच्छा जी तो मांगिबले आहे हेतु पाय ना अपनालोके विश्वास नकरिले भी मोर ऊरते भी मांगिबले आइछे इयाते भगवान मांगिबले आइछे मैं निजे भी पूजा सूजा करि दिछे हेबला पाय किनि कि कइछे किन्तु सबे नपाय जार कर्म भार हब श्रद्धा मते हि जी करिबले आछे आरो हे प्रतिज्ञा करिले मैं जे एनेका करि पारे माने मैं एनेका करिम भार मते थाकिम सिल मते थाकिम सबके मैं भार मरम थकीम मेता करुणा मुदिता तो थम बोले एक मैं तो मन लय मैं सीट कारण भगवान बुद्ध ऊर आहे सब आमार इतना कत आसे आमार इम्पंगत आसे एक
আর আপনার এই কারেন্ট একটা আছে দুইটা মূর্তি মানে যা মানে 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 আমি গিয়ে মানে না যলে সে পায় মানে সবে নপায় যার কপাল ভাল আছে সিয়ে পায় আর ধর্ম কিতাব ভিতরতে আমার ইয়াত পিয়ং সার্কেলত আছে একটা কানে মানে ধর্ম কিতাব তো তাতে আছে সেই ধর্ম কিতাব তো তাতে গিয়ে কিনে বহুত মানুষে মানে কিন্তু আপনার এই যে ইম্পংর যে ভগবান মূর্তি আছে কিছু সাত আট বছর নিচি হয়ে গেল কিন্তু লড়া ছাড়ি নাই একদম দুঃখতে থাকে সে আমার নিজের মুমুর মানুষই আছে আর কিছু বাহিরপর আহাবি আছে মুসলিম হোক হিন্দু হোক যুনে আহে মানে সেই সেইদিনাখন বি ইটানগরপর আছিল সি আগত আহিকিনি মানিছিল যে মোকে লড়া ছাড়ি নাই মোকে লড়া হলে বি ছাড়ি হলে বি একটা দিও বলে এই যা এই মাহতে মানে সেই আহিকিনি আকো একবার আহি প্রণাম করে মই কইছোঁ কিলে আহিছে নাই ভান্টি আমি আগত আহিছিল মোর আট বছর হয়ে গেল শাদি করা কিন্তু লড়া ছাড়ি নাই এই কারণে মই ভগবানক আহি মাগিল এটা মোর লড়া মোর ছাড়িটো কি ডাঙর হয়ে গেল ছাড়ি একটা পাইছে মানে মোমঙ্গলটো তো লড়া পাইছে নাকি আর কিছু আহে পড়া লিখাতে একদম বেয়া মানে ভগবানক আহি কিনে মানে মোর পড়া লিখা ভাল হোক বলে সেইবিলাকই পাই গেছে মানে কিছু এক্সাম কারণে আহে এক্সাম পাস হোক বলে সেইবিলাকই কি যেন লড়া ছাড়ি হয় পাস হয়েছে হয়েছে পাহরি গেল কি যেন কিছু আহে মানে আর কিছু সার্ভিস মানে এক বছর দুই বছর তিন বছর সার্ভিস মানি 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 কিনে একদম নাপায় নাপায় পিছতে আহি কিনে ইয়াতে আহে মোকে যে সার্ভিস লাগে গভর্নমেন্ট সার্ভিস এই তো এনেকাই মানে এই যা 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 মাহ এটা মাহতে আর একটা আসলে যা বছরতে সেইবিলাক আহি কিনে মানুষে সার্ভিস পাই গেছে মানে লগে লগে মানে এক বছর ভিতর সেইটো কারণে যোনে শ্রদ্ধাতে মানে সি মানে পায় মানে আর আপনি যান শ্রদ্ধাতে বি মানিলে বি একটা কপাল বি থাকিব লাগে আর নিজের এই প্রমিস মানে ইংলিশে প্রতিজ্ঞাটো থাকিব লাগে যদি মোর এই সাকসেস হয় মই ভাল মতে থাকিম ভাল মতে করিম আর কিছু আহে বিজনেস কারণে মই বিজনেস করিম মোকে বহুত টাকা পয়সা লাগে আর টাকা পয়সা হয়ে কিনে ইয়াতে মন্দিরত মই এনেকা এনেকা বনাম বলে কিছু তো সার্ভিস এনেকা পাই পিস পাই গেছে আর আহি কিনে মদত দিছে মানে আর কিছু পাহরি যায় টাকা পয়সা বেশি হয়ে গেল পাহরি গেল আর লাহে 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 সব খতম হয়ে যায় এই কারণে আজি আপনাদেরকে ভান্তিগুলোর আহিছে ভগবান বুদ্ধ ওসরতে আর যার মন যেতিয়া পূজা হব ন প্রতি মোমবাতি জ্বলাব তেতিয়া ভাল করে আপনাদেরকে কি কি লাগে বেশি বি মানিব নয় আর বেশি মানিলেও কত হব ন কমসে কম যদি আপনার বহুত মানে দরকার সেই তো আপনাদেরকে আজি মানি ল মানি লোক যদিও পাই যায় আর নেক্সট টাইম বি আহি কিনে ভগবানক আহি কিনে কব লাগে মানে ভগবান আপনি দিয়াতো মই পাইছে বলে মোট বহুত বহুত সন্তুষ্ট হয়েছে বলে আহি কিনে আমার নিয়ম নো কি আছে আমার নিয়ম তো ফুল দান করব ধূপ কাটি দান করব আর ন হব এতিয়াও গাঁওপরা আহি গেল আপনার টাইম বি লাহে লাহে গই আছে আপনাদেরকে সংঘ দান করে আরম্ভ করি তাস ভগবত অর্হত সম্মা সম্বুদ্ধ বুদ্ধং বন্দামি ধম্মং দুতিয়াম্বি বুদ্ধং শরণং গচ্ছামি দুতিয়াম্বি ধম্মং শরণং গচ্ছামি দুতিয়াম্বি সংঘং শরণং গচ্ছামি পঞ্চশীল লোনার পরে আর সংঘদান মধ্যমূর্তি দান
অস্ত পরিষ্কার দান নানান বাবতে দান গরণা তুময়ায় আর হানক নামারে শ্রদ্ধেয় বান্ধে ধর্ম হতা শুনিল যে মই ভগবান ওচৰত যাম মই এইটোক খুজিম বুলি এতিয়া আচানক ভান্তিবিলাক কৈ দিলে আৰু কিছুমানে এনেকুৱা এনেকুৱা কৈ দিলে চব আহি গ'ল যাম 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 বুলি এতিয়া খুজিবলৈ বি টাইম নাই যিটো আগত ভাবি আহিছে এইটো খুজিলে হ'লে বি ভগৱান বুদ্ধ কৈ থৈছে চাৰিটা সংসাৰত বহুত কঠিন কাম কি কৈছে কিছু মানুহা পাতি লাভ বলছে সংসাৰতে বহুত জীৱন জীৱ জন্তু আছে কিন্তু চবতকৈ মানে ভাল শ্ৰেষ্ঠ জীৱনটো কোনটো মানুহ জীৱনটো বোলে সেইটো কাৰণে কৈছে মানুহ জন্ম পাবলৈ দি বহুত কৰ্ম কৰিব লাগে কৈছে আচ্ছা মানুহটো জীৱনটো জন্মটো হৈ গ'ল এতিয়া চবে জন্ম হৈ আছে কিছুমানে বহুত জানিছে কিছুমানে একো নাজানে কিছুমান বহুত ধনী হৈ গ'ল কিছুমান দুখীয়া হৈ আছে সংসাৰত বহুত আছে কিছুমানে বেমাৰ আজাৰত পৰি আছে কিছুমান টকা পইচা নাথাকিলে বি একদম ফূৰ্তিতে থাকে হ'লে বি দুই নম্বৰত কি কৈছে কিছং চাহ ধাম্মা চাহ বনাওঁ এই সংসাৰত মানুহটো জন্ম লৈও এটা আছে মানে ধৰ্ম কথা ধৰ্ম মানে কি আমি লিখা পঢ়া কৰা লিখা পঢ়া কৰিবলৈ আৰু ভাল কথা ক'বলৈ ভাল জ্ঞান পাবলৈ সেইটোকে কয় কৃষ্ণ চা ধাম্মা চাৱনা এই ধৰ্ম কথাটো লোকক ক'বলৈ আৰু নিজে বি জানিবলৈ বহুত কঠিন বোলে যদি আৰামছে জানি যায় তেতিয়াহ'লে আমি চব মানে এম এল এ মিনিষ্টাৰ হৈ থাকিলে হয়তো ন ইমান ধনী এম এল এ মিনিষ্টাৰ নহ'লে বি বহুত ধনী হৈ থাকিবলৈ আছিলে কিন্তু এইবিলাক ফটককৈ নহয় ধৰ্ম কথাটো বি নাজানে ইমানটো বৰ ভাল এতিয়া জানিম ক'লে বি নাজানে এইটো এটা দুইটা জানিব এতিয়া আপোনালোকে ইমান বছৰ হৈ গ'ল মোৰ বি এতিয়া 35 বা হৈছে কিন্তু ধৰ্ম কথা ইমান আছে ত্ৰিপিটক ভগৱান বুদ্ধই কৈ থৈছে চব লিখি থৈছে যিবিলাক আগত ভ্ৰান্তিবিলাক আছিলে চব লিখি থৈছে ত্ৰিপিটক সেইকাৰণে কৃষ্ণ চা ধাম্মা চাৱনা এইটো ধৰ্ম কথাটো বুলি ক'বলৈ বহুত মানে কঠিন আৰু কৃষ্ণ চাহ মানুহা জীৱিত জন্ম হ'বলৈ বি কঠিন ধৰ্ম কামটো কথাটো পাবলৈ বি কঠিন আৰু মানুহ জীৱনটো জিন্দা হৈ থাকিবলৈ বি কঠিন আছে কৈছে এতিয়া আপোনালোকে চাওক কিমান মানে খাবলৈ কাৰণে নিজৰ খাবলৈ কিমান মেহনত কৰিব লাগে না কিছুমান পঢ়া লিখা কৰিব লাগে মেহনত কৰিব লাগে পঢ়া লিখা কৰি কিনে অলপ চলপ কথা জানিব গভৰ্ণমেণ্টৰ চাকৰি পাব কিছুমানে খেতি পথাৰ কৰি কিনে কিছুমানে কিবা কিবি বনাই কিনে এনেকুৱাইতো জীৱনটো খাই আছেতো না চবে সেইকাৰণে কৈছে কিছ মানুহ জীৱিত মানুহ জন্ম হৈও ধৰ্ম কথাটো পাবলৈ বি কষ্ট আৰু মানুহ জীৱনটো জিন্দা হৈ থাকিবলৈ বি কষ্ট কিছুমানে এইটো কষ্ট বুজি নাপায় মই খাই আছোঁ গৈ আছোঁ আহি আছোঁ হাঁহি আছোঁ কান্দি আছোঁ যোনে চিন্তা কৰে সিয়ে জানে এইটো এইটো ভগৱান বুদ্ধই বহুত চিন্তা কৰি আহিছে বহুত জন্ম লৈ আহিছে আৰু লাষ্টে কৃষ্ণ বুদ্ধানু উৎপাদ বুলি এই কথাটো চবে জানে কিন্তু চিন্তা কোনে বি নকৰে এটা ভগৱান হ'বলৈ বি বহুত কষ্ট বুলি কৈছে এতিয়া আমাৰ সংসাৰত এই গৌতম বুদ্ধৰ লগতে চাৰিজন মানে বুদ্ধ হৈ গ'ল এইটো চবে গম পায় আৰ্যমিত্ৰ কিন্তু চবে বি চবে নাজানে ইমানটো বি কিন্তু আৰ্যমিত্ৰ ভগৱান এতিয়া আহিব এই ভগৱান বুদ্ধৰ 5000 বছৰ থৈ দিছে 5000 বছৰ ধৰ্ম হুদা তুমুয়াই একেনে পানী দালি নেদালি আমি উৎসৰ্গ দিব সুবিধা হন্ত ন্যাথায় ইদাং ব নাথিনাং হত সুখিতা হন্ত ন্যাথায় বেকানি তুমগুৰি নেগুৰি
बर आम गाचे थले आमा उपासी गावनी बुद्ध सियाम दिवाती तारा जुग कुला दम दे बैग जरा जे बाहर दल्ले बद गाचू आर कल्ला घूरने घूरी उगुरे थले सर तीन सेलूम भारि गम्भीर लगे अलग थी आगे थे बैग को गारे तो दिने उदी हमी आरो तेगा पानी सिंधी जादू जे बैग आगलते बाथे बाथे बैग को नहीं आलो बारी ब्रिज गो आगे लम्बा ब्रिज ऐसे लम्बा ब्रिज नामी जेने जे से ब्रिज थे बाथे बंग बैग फुतम बंदे सिंगे बाते एक्रेडिंग नदी सरा भारत शिलोगुरे फादे बीजे बेची था बीजेने बीजे सरा मुक्की मुगुरी उ बिंगे बी मुहूर्ते जरा जरा इच्छुन बातन लनिल तारा बंदे एक चामिच दिने दी तारपर ते तारा बाथे बाग सिंडिकेन गुरी ने गुरी दान करो दो अरुणाचल अरुणाचल दोल आमार अरुणाचल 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 दोल आमार अरुणाचल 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 दोल मंदिर मंदिर बंद
ফ্যামিলি সমরে বাধা দন সে বাধা দন যে ভিডিও গান মই কালে গুড়ি রাগা মোর তো রোদ সদগত হিন্দির পই পই বাধা না আর সে লগে দিন দিয়ে না গে সিএন সেই সে সেই উপরে নি ফুল্লু আগে অত্যন্ত পরিবেচ্ছন দল অভাব নেই আর হনো ইচু অভাব নেই আর হনো ইচু এই মুরগুন আমার বোন এই মুরগুন আমার বোন অরুণাচল মাথা না বেকন অর্থ মই কেনে আত্মানি দই দাই বেকানি সমরদম নানান জাদর নানান জাদি আমি দেখা যাচ্ছে বাংলার নতুন একজন আমার নবী তারা ইয় পিকনিক খাইছন এই ফিল ফুল তলে তারা ইয়ত বারানা দন আরো বেকনে বাতে বাতে সেই লগে আমিও ইয় দেখে এক চাক বাধা না হাজার হইয়াই বেগ কোনে উদন দি গাড়িত বিয় বহু দল লাগে অবাধা রয়ে নেই শীত জুড়ে নে যেই বাধা না তো মজাই বিরিচ্ছ করে উদিনে উদি একখান আরো সেরোই তিন দি সংসার আন করি উড়াই এসেলাম খুব গম লাগিল বিরিচ্ছ হবার নেই দোলা গেলে উজু বুড়ি যে দূর যে সে দূর সব দূর এনে যায় বেরিচ এক পাক ঘুরে ঘুরাই আরো নু ঘুরি আমার গাড়ি এনে লাইন বইতি যে বঙ্গুই কিন্তু ডাইরেক্ট গোল্ডেন পেগোডা অনেকক্ষণ পরে জানার আমি কে গোল্ডেন পেগো ডাললুম মেগি আমার গাড়ি এনে একখান ফর একখান একখান ফর একখান ঘুরে এনে একখানে এক কুর ঘুরি তো পারলে তাই গোল্ডেন পেগো ডাবো শনিবার আগে ইয়ত টিকে থাবন একখান গাড়ি তুম ফিরি টেঙাল আমি বান্ধে হিনেতে আমার গাড়ি এনে বেকানে ফিরি তুই মানুষজনের আর এক পল্লা জাননি দিয়ে যাতে অলদে যারা ভবিষ্যতে যে বাক তারা ইয়ান অভিজ্ঞতা রাগে ভেবা একখান গাড়ি তুন তিরিশ টিঙা ঘুরি নে ঘুরি ভাড়া লন পার্কিং ভাড়া গাড়ি তুন লামিলো মাই বেক কুনি টিঙা ফানি মন্দির বিদ্রি সময় পাততেই আধা দশজন ইয়ো হিও আগে দিয়েছন ইয়ো হিও নু নু হয়েছন ব্যাকুনে এই মন্দির বসে পাততেই ব্যাকুনের পুরানোর আওয়াজে লকান শুনতেই ব্যাকুনে যাদন ভগবান বুদ্ধরে দর্শন করা ভালোক্ষণ আরো যাদন আরো একদম বিদিরে আমি সোম মেগি
एक ने गोल्डन पे को डाबू मैं कुने से बातें जबूंगा मानु जागन आराम मानु जादन देखते दोन लगे आय मुहते अमी गोल्डन पे को डा इंदी साथ में यो गोल्डन पे को डाबू তাইয়ত আমি যে বেড়েবাতে হয়েছে প্রায় 200 জন নতুন বাইক মুই তো যে দু তিন বললা আইছুম যে তারা লগাইছুম সোমার প্রতি নেই এই গোল্ডেন ফেগো দাবত যদি এলে অত্যন্ত মানে মনান অন্যরকম ফ্রেশ হয়ে যাই হই এতে পরিবেশ চান অধিক দোল ওয়েদার আনোর দোল গরবার এনে হবার নেই এবং হেলাং হিলিং করি নে করি আবহাওয়া দেহ দোল লাগে গাছুন চ তুমি সুর ঘুরি পিছন দি ফতান আরো হিন্দি ফতান আগে মালুক দূর আগে আমি যে বংশি মা পিছন দি হেলাং হেলিং ঘুরি ফতান মালুক দূর আগে চলে এইচ মা পিছন দি বুদ্ধ গোল্ডেন পে বলা এইয়া দুগো দেশনা হল তুমি দেখো বিরাট দুগ্গো দেশনা হল তার যে বুদ্ধ মূর্তি বো আগে মা পিছন দি বেতই মানে শিবের বানা হয়ে দিয়া দেখতে মানে পুরো হবার নেই কারুকার্য এমন দলই মানে এমন নিখুঁত হাম গজন দেখতে মানে ওরে কালার মার্জন বুদ্ধর কালার এনে একে পবিত্র দুকের লাগে তাই এই হল সম্ভবত প্রত্যেক উগত দিন তারিখ থেকে ঘুরি নে ঘুরি বান্তে শ্রমণ আরও উপাসক উপাসিকা স্থানীয় যারা আগন তারা ইয়ত এনেই দাম্মা ক্লাস সিদিকেন ঘুরি ফারম মর্মতে তার প্রোগ্রাম যদি হয় দি হয় এই দেশনা হল লোদে প্রোগ্রাম মানে চলি থাকব সিদিকেন তো জায়গা আলা জ্বালা অত্যন্ত দোল তুমি জানলে কারণ থাই স্টাইলে থাই মন্দির সঞ্জন ঘুরি নে ঘুরি ইয়ান মানে বানাদন প্রায় 2 বছর আগে দি মই ইয়ে দেখছুম ইয়ান রং করা নয় এদিকে রং করা নয় এসে দেখো দিদি একটা ফুটতে ঘুরে রং দন তাই সেখানে মানে বানাদন বাইক তাজ দিনে দি তাই একটু দেখো তো প্রায় থাইল্যান্ডের স্টাইল ঘুরান আরও বহুত বহুত মানে হাম বাগি আগে অথবা সুসম্পন্ন আরও কয়েকদিন লাগি পারে 1 বছর যান লাগে দেখে আমি থাই মন্দিরও দেখছি থাইল্যান্ড মানে গুড়ির এসে স্টাইলেও বানাদন তো মেন এই গোল্ডেন পেগো ডাবল দেবি অনেকজনে বেড়ে পারতে এজন অনেকজনে সাহায্য পারতে এজন দেখছি আমি যেটুকু মানুষ দেখছি যাক যাক করি দেখ কোনো ইয়ে দেখছ ফটো তুলোদন গোল ফাদন জাগা খান বল ভেঙে উড়ি ইয়োজনে বজাদন সিজনে ফটো উদন সিজনে গল্প করতন সিজনে বেড়াদন দেখতে হারাম না জিরোতে হ বল বুঝি গাড়ি চুরি নে বল বুঝি না আদি এনে বল বুঝি দে তা হিন্দি করে বল বুঝি গাড়ি চড়ে দে বল বড় আজি হিন্দ ইচ্ছে হবে মন্দির উন্টিং ইসে রা বল বেড়াতে আয় আচ্ছা সেরত দি মানে গিরে দিনে দিয়ে পানি গভীর বালো দূরই ফারে গৌতম বুদ্ধ মূর্তিরে গৌতম বুদ্ধ রে রাগে নাগরা যাও ঘুরে সেবারে অনেকজনে শ্রদ্ধা করে দিয়ে ঘুরে বন্দনা করতাম সেই অঙান সেরো ফালান দি গুড়ি গুড়াই এক্ষিনি
বেকুনি আর ঘর ফিরি যাবতেই গাড়িত উদিনে উদি যুক্ত লই আগে হাক কনফারেন্ডে আমি যেবং গই দায়ুন অরুণাচল প্রদেশ এক মাদান নাজানার পরে আমি আরো ইয়ত দায়নত যেবার মধ্যে পদত আমি থিয়েই ব্যাগ গাড়ি আনিছো ঘুরি লাইন ধরিনে ঘুরি থামিয়ে ব্যাগ কোনে জিরেব আপন পরতে আরো যাব ব্যাগ কোনোরে ভাত তরু তরু মবি দিব হয়তো ওড়িশা নাই